সাইন্ধ আইন ভংগকাৰীসকল সাৱধান। পি এ নিউজ প্লাছৰ বাতৰিৰ পিছতেই তৎপৰ প্ৰশাসন। কঠোৰ ব্যৱস্থা ল'লে বেয়া নাপাব। জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৰ সকিয়নি। ৰাজ্যজুৰি দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈ বলবৎ সান্ধ্য আইন। অত্যাৱশ্যকীয় তথা জৰুৰীকালীন সেৱাৰ লগত জড়িত ব্যক্তিসকলৰ বাহিৰে আন সকলো লোকৰ চলাচলত দিয়া হৈছে বাধা। কিন্তু এই সময়ছোৱাত আইন উলংঘাকাৰীৰ ৰূপত দেখা গৈছে এছাম অসচেতন লোকক। ইভিনিং ৱাক, ব্যায়াম কৰাৰ অচিলাৰে মাস্ক পৰিধান নকৰাকৈ ৰাজপথত ঘূৰি ফুৰিছে এইসকল লোক। ইভিনিং ৱাক কৰি আছে নেকি? সান্ধ্য আইনৰ অকণ মানুহ ওলাব নোৱাৰে, কিন্তু আপোনালোকে ইভিনিং ৱাক কৰি আছে। প্ৰত্যেকজন বহুত মানুহ ওলাই আছে। এতিয়াৰ পৰা এনেধৰণৰ আইন নমনা ব্যক্তিৰ বিৰুদ্ধে কঠোৰ হ'ব জিলা প্ৰশাসন। দেওবাৰে ডি এ নিউজ প্লাছত সম্প্ৰচাৰিত এটা বাতৰিৰ পিছতেই সোমবাৰে তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে কামৰূপ মহানগৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে। আৰু লগতে তেওঁ সকিয়নি প্ৰদান কৰি কয় যে এনেধৰণৰ ব্যক্তিৰ ওপৰত এতিয়াৰ পৰা ব্যৱস্থা গ্ৰহণ কৰিলে কোনেও যেন বেয়া নাপায়। হয়, বৰ্তমান ৰাজ্যৰ ভিতৰতে সৰ্বাধিক কোভিড আক্ৰান্তৰ তালিকাত থকা কামৰূপ মহানগৰ জিলাত এতিয়াও অনিয়ন্ত্ৰিত পৰিস্থিতি। তাৰ মাজতে এনেদৰে নিয়ম উলংঘা কৰি প্ৰশাসনৰ নিৰ্দেশনাক অংকুষ্ঠ প্ৰদৰ্শন কৰা এইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিলে জিলা উপায়ুক্তগৰাকীয়ে। ক্ষয়ত মই জনা নাছিলোঁ, কিন্তু আপোনালোকক ধন্যবাদ দিছোঁ জনাইছে। আমি আপোনালোকৰ যোগেদি আমি যিসকল ব্যক্তি তেনেকৈ জুম পাতি ওলাই আহে তেওঁলোকলৈ এটা এপিল কৰিব বিচাৰোঁ যে এতিয়াও কৰোণা সংক্ৰমণৰ যিটো মানে হাৰ এতিয়াও বহুত, গতিকে আমি সকলোৱে নিজে যদি নুবুজোঁ বা বুজি পেলাইও যদি নুবুজাৰ দৰে কৰোঁ তেতিয়াহ'লে হয়তো পৰিস্থিতি যিধৰণে ভাল হ'ব লাগে যিধৰণে হ'ব লাগে তেনেকৈ নহ'ব। গতিকে আপোনালোকৰ জৰিয়তে মই এপিল কৰিব বিচাৰোঁ যে কোনো কাৰণত তেওঁলোকে ওলাই নাহে, বিনা কাৰণত ওলাই নাহে। আৰু যদি মাস্ক আপোনালোকে পৰিধান নকৰাকৈ যদি ওলাই যায় তেতিয়াহ'লে আমি কঠোৰ হ'বলৈ বাধ্য হ'ম। আৰু যদি সেই ক্ষেত্ৰত যদি আপোনালোকৰ এগেইনষ্ট আমি একচন লওঁ আমাক কিন্তু বেয়া নাপাব। গতিকে এতিয়াৰে পৰা অনাহকত ঘৰৰ পৰা ওলাওঁতে হওক সাৱধান। সাম্প্ৰতিক স্পৰ্শকাতৰ পৰিস্থিতিৰ বাবেই প্ৰশাসনে দিবলগীয়া হৈছে কঠোৰ সকিয়নি। ঘৰতে থাকক, সুৰক্ষিত থাকক। ভিডিঅ' জাৰ্নেলিষ্ট দীপেন নাথৰ সহযোগত দীপাংকৰ কলিতাৰ ৰিপৰ্ট, ডি এ নিউজ প্লাছ।